ingin mah. Mau apa dah ngapa lu kena kini boleh buat sih. Puja-puja lagi cewek. Oh Deka, Deka. Oh Deka. Mau puja sama lu di mana sih? Untalah. Mau kaji puja dekho apa lagi bu. Nogot bandu kita lagi bu. Dah ngapa bandu kita. Aku jadi lebih kham. Aku jadi lebih aja pura kham. Eh pusu, pusu. Gara dah sone. Asu, asu. Kun, kon bhai ni ki? Ma kon bhai. Puja sama lu ulali ni ki? কোটা তো লুই না দেখুন এ উলাই আছে তো দেখা নাই মই নে কে যাম বসুন বা বইলা বইলা আমুর কা ডেটা যাব ডেটা লগত আউ তয় যাবি আমি তিনটা যাম এ ডেটা মুক মাটি থৈ আইছিলে কোন ভাই তো আহিবি আউ আমার মু লড়াটো যাব এনেকে কবলি কইবি জানি মাটি থৈ আইছিলে এখানে মই আহিলু মু লগ নারায়ণ হয় যাব দে পূজা সাবলে হোয়াটসঅ্যাপত ষ্টার স্ট্যাটাস দিছিলু মই যে পূজা সাবলে কোনোবা আছা নেকি অকলে বুলি না রিপ্লে চিপ্লে কোনো নিদিলে সেইকাৰণে ভাবিছোঁ পূজা নাচাওঁগে তাৰপাছতে তোমালোকৰ দেউতা ওলালেগৈ ওলাই মেলি মোক ক'লে যে পূজা চাবলৈ আহিবি আমি দুটা যাম এনেকৈ কোৱাৰ কাৰণে মই ওলাই মেলি গুচি আহিলোঁ আৰু কোন ভাই আহিলে নেকি আহক আহক ওলাই মেলি আহক আমি যাওঁ পূজা চাবলৈ যাওঁ অঁ তই ওলাই আহিলি মই আকৌ তই নাহিবি বুলিয়ে ভাবিছিলোঁ ভালে কৰিলি তে আহিলি গোটেইকেইটা যাওঁ পূজা চাবলৈ এইটোক আকৌ বন্ধুকেইটা লাগে আকৌ বন্ধুকেইটা লৈ দিবগৈ লাগে উঠনিৰ পৰা উৎপাত কৰি আছে ইফালে পিতেকক লাগিব বন্দুক সিফালে মানুহজনীক লাগিব জিলেপি মই কি আনিম হে হে খুড়া বলক যাওঁ দেৰি নকৰিব বলা বলা যোৱা যদি ওলোৱা অ খুড়ী বলক বলক যাওঁ দেৰি হবগৈ আমাৰ নহ'লে এ ফিউ মমেণ্টছ লেটাৰ কিমাননো খোজকাঢ়িব আৰু ভাগৰ লাগিছেগে মোৰ হে খুড়া ভাগৰ লাগিলেই নাই আপোনাৰ পাছত ল'বি আৰু এটা শুন ফুচু এই পূজা চাবলৈ বৰ গা ঘাই ঘাই নাযাবি আকৌ গম পালি নে ছোৱালীবোৰে ডাঙৰ ডাঙৰ পিং লৈ আহে একদম খুচি খুচি দিব মই আগৰ বছৰ আহোঁতে পূজা চাবলৈ আহোঁতে মই আগৰ বছৰ এই নক'বা আৰু একদম পিঙে এনেকুৱা খুচিলে মোক ফুটা ফুটা চালনী নিচিনা কৰি দিলে গম পালি অঁ পিং লৈ আহে ছোৱালীবোৰে একদম ডাঙৰ ডাঙৰ পিং লৈ আহে একদম খোজ মাৰি দিব গম পাবি ব'লা খুৰা খুৰী আমি দৰ্শন কৰি আহোঁ দেৱী কি লাগিব তোক ডাঙৰ ডাঙৰ বন্দুক লাগিব তুমি সেৱাতে কৰি লোৱা আকৌ দেৱী ওচৰ বলা বলা পূজা কৰি হৈ গ'ল বলা এতিয়া আমি বন্দুক কিনোগে তোলে আহক দাদা বাইদেউ আহক দাদা বাইদেউ বল লৈ লওক বন্দুক লৈ লওক আহক দাদা বাইদেউ চাই লওক চাই লওক আপোনালোকে চাই লওক ইয়াতে আছে এইটো ডাঙৰটো দাম 250 টকা আৰু সৰুটো দাম আছে 200 টকা কোনটো লৈ লৈ লওক এই ইমান দাম কৈছনে অলপ কমাই দিয়া আকৌ অঁ অলপ কমাই দিয়া আকৌ তেতিয়া আমি কিনিম এ দাদা বাইদেউ ইমানকে নক'ব আকৌ কমাব নোৱাৰি 10 টকা এটা কমাই দিব আৰু লৈ লওক পেহলে ইস্তেমাল কৰো ফিৰ বিশ্বাস কৰো হব হব বাইদেউ লৈ যাওক লৈ যাওক আপোনালোকৰ কথাটোৱে মানিলো আৰু লৈ যাওক লৈ যাওক 220 টকাই দিয়ক আৰু এই বল্বো কেইটকা বল এটা দি দিয়া মোক পেহলে ইস্তেমাল কৰো ফিৰ বিশ্বাস কৰো এটা বলত 100 টকা আৰু ইটো বলত 150 টকা কোনটো লাগে কোৱা দিয়া দিয়া এই 100 টকীয়াটোকে দিয়া আকৌ বলটো কি কৰিবিগে
Hei, mau bol do, mau bol do, kelim gak kok, mau kolek aku, mau logo ya naya nuhai, kolek kolek keli thakin, bujulah. Eh, pura, apna dialog tuh kintu bhal lagi lede. Pehle istemal karo, phir bishwas karo. Oh, eh gantu, itu gan ho, itu Kusum Kailas Dai guys, eh gantu. Pehle istemal karo, phir bishwas karo. Naya hunas di huni loba, Kusum da gantu. Aba, bazar koi holna thoda, boy jaoge dia. Ghorle, bol bhago lagi sih.